নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান, পাঠ নম্বৰ 5, সাগৰ মহাসাগৰ। এই পাঠটোৰ সাৰাংশ আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। আজি আমি এই পাঠটোৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। চাওঁ প্ৰশ্নৰ উত্তৰবোৰ। উত্তৰটো চাচোন, মহাসাগৰীয় সতৰ সৃষ্টিৰ কাৰণবোৰ হ'ল পৃথিৱীৰ আৱৰ্তন গতি, নিয়ত বতাহ, পানীৰ উষ্ণতা, লৱণতা আৰু চাপৰ তাৰতম্য আদিয়ে সাগৰ মহাসাগৰৰ পানীৰ সোঁতৰ সৃষ্টি কৰে। সুমেৰুৰ পৰা কুমেৰুলৈ পৃথিৱীৰ উপৰিভাগত বায়ুমণ্ডলৰ চাপৰ ভিত্তিত কিছুমান উচ্চচাপ আৰু নিম্নচাপ বলয় আছে। চাপৰ এই পাৰ্থক্যৰ ফলত মহাসাগৰীয় সোঁতৰ সৃষ্টি হয়। খ নম্বৰ প্ৰশ্নটো চোৱা, গৰম পানীৰ সোঁত বুলিলে কি বুজা? উত্তৰটো হ'ব, নিৰক্ষীয় অঞ্চলৰ পানী সহজতে গৰম হৈ প্ৰসাৰিত হয়, আনহাতে শীতপ্ৰধান অঞ্চলত পানী চেঁচা হৈ সংকুচিত হয় আৰু গধুৰ হয়। সেইবাবে উষ্ণমণ্ডলৰ পৰা গৰম আৰু পাতল সমুদ্ৰ জলৰ ওপৰে ওপৰে পৃষ্ঠপ্ৰবাহ ৰূপে শীতমণ্ডললৈ প্ৰবাহিত হয়। ইয়েই হ'ল উষ্ণ বা গৰম পানীৰ সোঁত। গ নম্বৰ প্ৰশ্ন চোৱা, সাগৰীয় জীৱবোৰ কেই প্ৰকাৰৰ? কিহৰ ভিত্তিত এইবোৰক শ্ৰেণীবিভক্ত কৰা হৈছে? উত্তৰ হ'ব, সাগৰীয় জীৱবোৰক তিনিটা প্ৰকাৰৰ ভাগ কৰা হৈছে। ভাগকেইটা হ'ল পেংকটন বা প্লৱক, বেণ্ঠজ আৰু নেকটন। লৰচৰ কৰা ধৰণৰ আৰু বসতি স্থলৰ ওপৰত ভিত্তি কৰি সাগৰীয় উদ্ভিদ আৰু প্ৰাণীবোৰক শ্ৰেণীভুক্ত কৰা হৈছে। খ নম্বৰ প্ৰশ্ন চোৱা, সাগৰৰ কেনেকুৱা অঞ্চলত সাধাৰণতে মৎস্যক্ষেত্ৰ গঢ়ি উঠে? উত্তৰ হ'ব, সাগৰৰ যি অংশত উদ্ভিদ প্লৱক প্ৰচুৰ পৰিমাণে থাকে তাতে বিখ্যাত মৎস্যক্ষেত্ৰ গঢ়ি উঠে। দুই নম্বৰ প্ৰশ্ন চোৱা, কাৰণ দৰ্শোৱা। ক নম্বৰ প্ৰশ্নটো হ'ল, নাটনি জোৱাৰ বাসন্তী জোৱাৰৰ সমান শক্তিশালী নহয়। উত্তৰ হ'ব, সপ্তমী আৰু অষ্টমী তিথিত পৃথিৱী, চন্দ্ৰ আৰু সূৰ্যই সমকোণত অৱস্থান কৰে, গতিকে সেই দুটা দিনত চন্দ্ৰৰ মুখামুখি হোৱা ঠাইৰ লগতে সূৰ্যৰ মুখামুখি হোৱা ঠাইতো জোৱাৰ হয়, ফলত কোনো এটা জোৱাৰে শক্তিশালী নহয়। খ নম্বৰ প্ৰশ্ন চোৱা, আজিকালি পৃথিৱীৰ সকলো ঠাইতে সাগৰীয় মাছ কিনিবলৈ পোৱা যায়। উত্তৰ হ'ব, মাছ ধৰা আৰু সংৰক্ষণৰ ক্ষেত্ৰত আজিকালি অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰা হয়। সাগৰীয় মাছবোৰ ধৰি উপকূল অঞ্চলত লগে লগে ব্যৱহাৰ কৰা হয় আৰু শীতলীকৰণ ব্যৱস্থাৰে সংৰক্ষণ কৰি টিনত ভৰাই বিশ্বৰ বিভিন্ন প্ৰান্তলৈ পঠিওৱা হয়। গ নম্বৰ প্ৰশ্ন চোৱা, জাপানত সঘনাই চুনামি হয়। উত্তৰ হ'ব, কাৰণ ই প্ৰশান্ত মহাসাগৰৰ আগ্নেয় বলয়ত অৱস্থিত। বৈদেশিক বাণিজ্যৰ বাবে খ নম্বৰ প্ৰশ্ন চোৱা, বৈদেশিক বাণিজ্যৰ বাবে জাহাজ পৰিবহণ ব্যৱস্থা উৎকৃষ্ট। উত্তৰ হ'ব, ৰেল পৰিবহণ, পথ পৰিবহণ আৰু আকাশী পৰিবহণৰ ক্ষেত্ৰত কিছুমান সীমাবদ্ধতা থকাৰ বাবে বৈদেশিক বাণিজ্যৰ ক্ষেত্ৰত জাহাজ পৰিবহণ নিৰ্ভৰযোগ্য ব্যৱস্থা। ওপৰৰে এই প্ৰশ্নবিলাকৰ উত্তৰবিলাক দিয়া হ'ল। এতিয়া আমি আহিলোঁ তিনি নম্বৰ প্ৰশ্নলৈ। চোৱাচোন, শুদ্ধ উত্তৰটোত শুদ্ধ চিন দিয়া। এক নম্বৰ প্ৰশ্ন হ'ল, সাধাৰণতে শীতল পানীৰ সোঁতৰ উৎপত্তি হয়, ক'ত হয় জানানে? এইটোৰ উত্তৰ হ'ব ক নম্বৰ, মেৰু অঞ্চলত হয়। দুই নম্বৰ প্ৰশ্নটো চোৱা, দিনটোত দুবাৰ সাগৰৰ পানী উঠা নমা কৰাকে কি বুলি কোৱা হয়?
জোৱাৰ ভাটা বুলি কয়। খ নম্বৰ উত্তৰ হ'ব, খ নম্বৰটো শুদ্ধ চিন দিয়া। চুনা তিনি নম্বৰ চোৱা, চুনামি শব্দৰ অৰ্থ হ'ল গ নম্বৰটো হ'ব, শুদ্ধ চিন দিয়া, পোতাশ্ৰয়ৰ ঢৌ। চাৰি নম্বৰ প্ৰশ্নটো চোৱা, সাঁতুৰিব পৰা সাগৰীয় প্ৰাণীবোৰ ক নম্বৰ হ'ব উত্তৰ, নেকটন, ইয়াতে শুদ্ধ চিন দিয়া। এতিয়া আছোন তিনি নম্বৰ প্ৰশ্নত, এইটো আচলতে চাৰি নম্বৰ হ'ব লাগে দেই, কিতাপত কিন্তু তিনি নম্বৰেই উঠিছে বোধহয়। এইটো চাৰি নম্বৰ, সোঁফালৰ লগত বাওঁফালৰ কথাবিলাক মিলোৱা। ক নম্বৰ হ'ব দায়িতম, দায়িতম হ'ব গ নম্বৰ উত্তৰ, এবিধ উদ্ভিদ প্লেংকটন, বুজিলেনে? খ নম্বৰ হ'ব নিৰক্ষীয় অঞ্চলত পানীৰ ঘনত্ব কম হয়, গ নম্বৰ হ'ব সাধাৰণ নিমখ মহাসাগৰীয় পানীত দ্ৰৱীভূত হৈ থাকে, খ নম্বৰ হ'ব সপ্তমী আৰু অষ্টমী তিথিত নাটনি যোৱাৰ হয়, ঙ নম্বৰ হ'ব মৎস্য ক্ষেত্ৰবোৰ উদ্ভিদ প্লেংকটন থকা ঠাইত গঢ়ি উঠে। ঠিক আছে, ধন্যবাদ। এই ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। ভিডিওটো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।